দুই এটা ভুল মই অস্বীকাৰ নকৰোঁ। লগত থাকি এবাৰ চুকত থাকি বুকুত মাৰি দিওঁ। নৰেনজ্যোতিক ভোটাৰে কিয় ভোট দিব লাগে? ডিব্ৰুগড় ভোটাৰে বিভিন্ন ধৰণৰ প্ৰত্যাহ্বান থাকিব, কিন্তু প্ৰত্যাহ্বানৰ মাজত সম্ভাৱনাওতো থাকিব। সাধাৰণ সম্পাদক হিচাপে নৰেনজ্যোতিক এটা ৰাজনৈতিক দলৰ মুৰব্বী আৰু সভাপতি ভাৰতীয় জনতা পাৰ্টিৰ দীপাংকৰ নাথ, মানে মানুহৰ ভণ্ডামীৰো এটা সীমা থাকে। ৰাজপথৰ আন্দোলনটোক আপোনালোকে নাচ গানলৈ খেলপথাৰলৈ নিৰ্দিষ্ট ঠাইলৈ লৈ গ'ল, সেইবাবে আন্দোলনটো ধ্বংস হৈ গ'ল, এই কথাটো কোৱা হয়। মুখামুখি পৰাগমণি আদিত্যৰ সৈতে কংগ্ৰেছ সমৰ্থিত অজাপ প্ৰাৰ্থী নৰেনজ্যোতি গগৈ আজি নিশা 10:30 বজাত।